চৰাইদেউৰ যি মৈদামে বিশ্ব ঐতিহ্য পাইছে তাৰ কাৰণে আমি আদৰণি জনাম। কিন্তু তাৰ লগে লগে আমাৰ এটা ক'ব লগাও আছে যে মাজুলীক যিধৰণে উপস্থাপন কৰি যেনেধৰণে ঐতিহ্য ক্ষেত্ৰলৈ লৈ যাব লাগিছিল এই ক্ষেত্ৰত হয়তো কেন্দ্ৰীয় চৰকাৰৰ যথেষ্টখিনি অৱহেলা হৈছিল এটা সময়ত, পৰৱৰ্তী সময়তো কিছু আগবঢ়াই লৈ যাব বিচাৰিছিলে। কিন্তু সেইখিনি যিমান ধৰণে যিধৰণে উপস্থাপন কৰিবলৈ হয়তো ক'ৰবাত ত্ৰুটি নুটি আছে আৰু মই ভাবোঁ এই ক্ষেত্ৰত অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব। আৰু প্ৰতিবাৰে যিটো সময়ত মাজুলীৰ ঐতিহ্যৰ কাৰণে অগ্ৰসৰ কৰি দিয়া হয় তেতিয়া ভাৰতৰ বিভিন্ন প্ৰান্তৰ মানে বেলেগ বেলেগ হেৰিকো তেনেধৰণে কেইবাটাও বিষয়ক আগবঢ়াই দিয়া হয়। এইবাৰ যেনেকৈ চৰাইদেউক দিবৰ সময়ত ভাৰত চৰকাৰে এককভাৱে দিছিলে, মই ভাবোঁ মাজুলীক যদি তেনেধৰণে এককভাৱে আগবঢ়াই দিয়ে তেতিয়াহ'লে মাজুলীৰ সাংস্কৃতিক ঐতিহ্য হোৱাটো বাঞ্ছনীয় হ'ব আৰু সেইটো মই ভাবোঁ আদৰণীয় হ'ব। আৰু বিশেষকৈ এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে মই ভাবোঁ অন্য ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ বেলেগ বেলেগ দিয়াতকৈ এইবাৰ চৰাইদেউক দিয়াৰ দৰে এককভাৱে দিয়াৰ ব্যৱস্থা কৰক। আৰু এই ক্ষেত্ৰত মই অসম চৰকাৰৰ মাধ্যমেৰে ভাৰত চৰকাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীলৈও আহ্বান জনাম। আচলতে যিটো সময়ত দচিয়াৰখন বনোৱা হৈছিল বা আমিবিলাকো কেতিয়াবা চাবলৈ আমাক আমন্ত্ৰণ কৰে, কিন্তু আমি দচিয়াৰ ডাইৰেক্ট আচলতে বিভিন্ন ধৰণৰ এজেঞ্চিক দি দিয়ে। সেই এজেঞ্চিসমূহে ইচ্ছামতে কিছু নেটৰ পৰা ডাউনলোড কৰিও মাজুলীৰ ঐতিহ্যৰ ক্ষেত্ৰত যিখিনি আছে বুলি দেখুৱাব যায়। কিন্তু সঠিকভাৱে যিখিনি দচিয়াৰ বনাব লগা আছিল সেইখিনি হয়তো ক'ৰবাত অভাৱ আছে। এবাৰ আমি গম পাইছিলোঁ যে তিনিটা কপি দিবলৈ তাৰ ঠাইত দুটা কপি জমা দিয়ে, এই ধৰণে এটা বিসংগতিপূৰ্ণ কাম হৈ আছিল। মই ভাবোঁ এতিয়াও সময় আছে বুলি আমি অনুকান তেওঁলোকে একেবাৰে প্ৰত্যাখ্যান কৰা নাছিল, গতিকে তেওঁলোকে ৰিভিউ বাৰে বাৰে তেওঁলোকে আচলতে ৰিভিউ কৰিব বিচাৰি আছিল। গতিকে মই ভাবিছোঁ এতিয়াও সেই পৰ্যায়ত আছে, গতিকে মই আশা কৰোঁ যাতে অসম চৰকাৰে আৰু ভাৰত চৰকাৰে এককভাৱে যদি মাজুলীক আগবঢ়োৱাৰ এটা স্থিৰ সিদ্ধান্ত লয় তেতিয়াহ'লে ই সম্ভৱ হ'ব পাৰে। আৰু যিসকলে দচিয়াৰ কৰিছিলে এজেঞ্চিসমূহে ভুল তথ্য দিও ব্যৱস্থিত, এটা সময়ত আমি নিজেই দেখিছোঁ দচিয়াত বাঁহৰ দলঙৰ ঠাইত কাঠৰ দলঙৰ ঠাইত বাঁহৰ দলংখন দেখুৱাই দিয়া হৈছে। গতিকে এই ধৰণৰ এটা ভুল মেছেজ দি পেলাইও দচিয়াৰ বনোৱাৰ ব্যৱস্থা হৈছিল এটা সময়ত। গতিকে মই এইবিলাক শুধৰণি কৰি বা মই ভাবোঁ এতিয়াও অসম চৰকাৰে এক ভূমিকা যদি গ্ৰহণ কৰে আৰু ভাৰত চৰকাৰৰ যিহেতু এতিয়া সদিচ্ছা আছে আৰু সত্ৰনগৰী বা মাজুলীৰ যি সাংস্কৃতিক ধৰোধৰ আছে তাক মই ভাবিছোঁ সুৰক্ষিত কৰে, কাৰণ অসমীয়া জাতিৰ এক প্ৰাণ যেনেধৰণে আজি মৈদানত যেনেধৰণে আগ্ৰহেৰে তেওঁলোকে ভাৰত চৰকাৰে যিধৰণেই নহওক এককভাৱে তেওঁলোকে উপস্থাপন কৰিছে সেইভাৱে, কিন্তু সত্ৰা যেতিয়া মাজুলীৰ সাংস্কৃতিক ক্ষেত্ৰৰ কাৰণে যেতিয়া উপস্থাপন কৰা হয় তেতিয়া ভাৰতৰ বিভিন্ন প্ৰান্তৰ বিষয়বস্তুও থাকে। গতিকে মই ভাবোঁ সেই ক্ষেত্ৰত এটা ভাৰত চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰক, প্ৰধানমন্ত্ৰী এই ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰক আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই ক্ষেত্ৰত বিশেষ ভূমিকা যদি গ্ৰহণ কৰে আজিও মই ভাবোঁ সাংস্কৃতিকভাৱে ঐতিহ্য হোৱাৰ সম্ভাৱনা আছে বুলি আশা কৰোঁ।